কিবা এটা বস্তু একদম আনিব লগা আছে অসমত আজি হেল্প কৰিব লাগিব তোমাক আৰু যিহেত আমি অকণমান ওলাই আহি আছো আৰু আমি আজি যিটো মই দেখাইছো এয়া কিন্তু বেলি নহয় এয়া পূৰ্ণিমা হয় পূৰ্ণিমা জুন আমাৰ ইয়াত এতিয়া সোনকালে মানে ওলালেই আজি যিহেতু ৰাস পূৰ্ণিমা আৰু যদি জোনালী ঘৰত থাকিলে অ যোৱা বছৰ ৰাসত তুমি একদম তোমালোকৰ ভাল হেৰি জেগাত আছিলা পুৰা একদম শৈশৱৰ জেগাত আছিলা মই আছিলো তিনিচুকীয়াত কিবা এটা কাৰণত আৰু আমি সেইকাৰণে আজি অকণমান ভাবি থলা নাই আকৌ কি ধুনীয়া লাগিছে দেখিছা যিহেতু এইটো বাইপাছ হয় গাড়ীবোৰ বহুত জোৰে জোৰে আহে অলপ ভালকে চলাব লাগে আৰু ইফালৰ পৰা আহি থাকিলে গাড়ীখন দেখা নাপায় তাকে যিহেতু ৰ'দ পৰি আছে আৰু বেল জোনটো মানে ধুনীয়া লাগিছে মেইনৰ জোনালী

আহা আৰু যোৱা এইখনত ব্লুখনত যোৱা কে তুমি যোৱা এইফালে লোকে আহা বেটাক যিহেতু অকণমান উলিয়াই আনিছিলো আৰু খেলিছে কি হয় এখন নহয় জাম্পিঙত উঠিছা ন দিয়া অলপ জাম্পিং কৰা আকৌ এই তেনেকে তুমি জাম্পিং কৰিব পৰা নাই আৰু আমি যিহেতু ইভিনিঙে আহিছিলোঁ আৰু এতিয়া মানে আন্ধাৰ হৈ গ'ল আৰু কৈছে আৰু আৰু ৰাতিৰ পৰিৱেশটো আৰু কেতিয়াবা মানে অকণমান ওলাই আহি ফেমিলিৰ লগত ভাল লাগে হয় নহয় বহুত বিজি অন্ধাৰ হৈ গ'ল হয় নেকি আৰু মই এই একদম মানে আন্ধাৰৰ মাজত আৰু যিটো কামৰ কাৰণে জাল কেলে খাই জ্বলি থাকিবলৈ নেকি পুৰা জ্বলি থাকিবা আকৌ ফাইনেলি আমি আহি একদম ঘৰ পাই গলোহি ঘৰ মানে জেগা পাই গলো এইডোখৰ জেগা মোৰ উম এইডোখৰ আৰম্ভণি জেগা আৰু ফিনিচিঙৰ জেগা আৰু আৰু আজি আমাৰ সৰু ভিডিঅ'টো এতিয়া আছিলে আৰু যদি ভিডিঅ'টো চাই ভাল পালেক এটা কৰিম বাই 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 বাই